অসম কংগ্ৰেছৰ সভাপতি ভূপেন বৰা নিৰ্বাচনী প্ৰচাৰত আজি নলবাৰীত উপস্থিত হৈ কংগ্ৰেছৰ প্ৰাৰ্থীৰ হকে প্ৰচাৰ চলায়। ৰাইজে যিধৰণে আমাৰ সভাবিলাকত আহি পাৰ্টিগৰাকীৰ প্ৰতি সমৰ্থন দিছে, মই অত্যন্ত আশাবাদী যে এইবাৰ বৰপেটা সমষ্টিত কংগ্ৰেছ দল, আগতেও কংগ্ৰেছ জিকি আছিলে, এইবাৰো কংগ্ৰেছ জিকিব। দ্বিতীয়তে অসমৰ মুখ্যমন্ত্ৰী যিধৰণে গাঁৱে গাঁৱে সুৰাৰ বিপণী খুলি যুৱ প্ৰজন্মক ধ্বংস কৰাৰ ষড়যন্ত্ৰ কৰিছে, অৰুণাচলৰ পৰা 5 লাখ চাকমা শৰণাৰ্থী আনি অসমত জাপি দিবৰ কাৰণে যি ষড়যন্ত্ৰ কৰিছে, নলবাৰী জাতীয়তাবাদী মানুহৰ জেগা, নলবাৰীৰ মানুহৰ যিটো চেতনা সেই চেতনাই বিজেপিক এইবাৰ উপৰাই পেলাব। কাৰণ জাতিবিৰোধী ষড়যন্ত্ৰত লিপ্ত হোৱা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই অপকৰ্মবিলাকৰ পৰিণতি 7 মে' তাৰিখে বিজেপিয়ে ভুগিব আৰু দিব্যায়ন ডাঙৰীয়া বৰপেটাৰ পৰা জয়যুক্ত। আজি CPM প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে কংগ্ৰেছক আক্ৰমণত ধৰ কৈছে যে আপোনালোকৰ যিগৰাকী প্ৰাৰ্থী দিয়া হ'ল বৰপেটাত, সেইগৰাকী বিজেপিৰ চোতাল মুখতে দিয়া হ'ল আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আচলতে প্ৰক্ষেপ কৰিছে বুলি কটুক্তি কৰিছে। কি ক'ম ছাৰ, এনেকুৱা অভিযোগ একো অসাধাৰণ কথা নহয়, বিভিন্ন ধৰণৰ অভিযোগ কুটি অভিযোগ আহে। আমি তালুকদাৰ ডাঙৰীয়াক ব্যক্তিগতভাৱে বেয়া পোৱা নাই, আমি কি কাৰণে তেখেতক আমি তেখেতক MP হ'ব নালাগে বুলি কেলৈ কৈছোঁ, 2 বছৰৰ আগতে তেখেতে বৰপেটা মানুহক কৈছিলে যে তেখেতে MLA হ'ব বিচাৰিছে, ৰাইজে MLA বনাইছে আৰু MLA হওঁতে আমি সহায় কৰিছোঁ। আপোনালোকে জানে কংগ্ৰেছৰ লগত যদি এলায়েন্স নাথাকিলেহেঁতেন হয়তো তেখেত MLA হ'ব নোৱাৰিলেহেঁতেন। আজি CPM-এ যদি MP হ'বলৈ বৰপেটাৰ পৰা মন আছে, আমি কৈছিলোঁ বেলেগ এজন প্ৰাৰ্থীৰ নাম দিয়ক। CPM কিয় এছেম্বলিত শূন্য হ'ব লাগে, এছেম্বলিত CPM থাকিব নালাগে নেকি? MLA আছেই তেখেতৰ 2 বছৰ কাৰ্যকাল আছে, কাৰ্যকালটো পূৰা কৰক, আমি ভৱিষ্যতে ৰাজ্যসভাক পঠিয়াম। এইবাৰ দিব্যায়নক CPM-ৰ মানুহক সমৰ্থন কৰিব, কাৰণ CPM-ৰ পুৰণা মানুহখিনিও তালুকদাৰ ডাঙৰীয়াক বেয়া পাইছে। কেলে এখন কিবা মানে এখন ভৰি দুখন নাৱত দিয়া নিচিনা হৈছে, এজন মানুহে দুখন নাৱত ভৰি দিয়া নিচিনা। আজিও কৈছে যে আচলতে কংগ্ৰেছে ভোট দিলে বিজেপিক ভোট দিয়া হ'ব, আচলতে আপোনালোকৰ মৃত্যু দল কেউ এই কথাটো যদি মই বিজেপিৰ লগতে মিলি আছোঁ, মোৰ ঘৰ ভাঙিবৰ কাৰণে নটিছ দিছে, যোৰহাট থানাত ঘণ্টাৰ পাছত ঘণ্টা মই ভৰি থাকিবলগীয়া হৈছে, CID-য়ে এতিয়ালৈকে 4খন নটিছ দিছে, ঠাইটোক মিজোৰাম সীমান্তলৈ বদলি কৰা হৈছে, ভাই বোৱাৰীজনে ছমাহত 2 বাৰ ট্ৰেঞ্চফাৰ পাইছে, মোৰ লগত থকা মানুহটোকে এৰেষ্ট কৰি পেলাই ধৰি নি থানাত বহাই থৈছে 2 দিন, আপোনালোকে পেপাৰত আপোনালোকে উলিয়াই আছে। এইবিলাক কথাই বিজেপিৰ লগত আপোচবিহীন নিৰবিচ্ছিন্ন সংগ্ৰামখন কোনে কৰি আছে? আজি উজনি অসমত যে মই বিজেপিক চেলেঞ্জ দিছিলোঁ যে কংগ্ৰেছে এখনো নেপালে, আপুনি নেপায় বুলি যে কৈছে, এখনো যদি জিকে আপুনি মুখ্যমন্ত্ৰী পদত্যাগ কৰিম বুলি কয়, মুখ্যমন্ত্ৰীয়ে সাহস নকৰিলে কি? যদি মুখ্যমন্ত্ৰী ইমান কলেজা আছে যে কংগ্ৰেছ খতমেই হৈ গ'ল, মানুহে বুজি নাপায় জানো? তেওঁলোকে ইছ্যু ডাইভাৰ্ট কৰিব বিচাৰিছে, CPM BJP-য়ে ইছ্যু ডাইভাৰ্ট কৰিব বিচাৰিছে যাতে মানুহৰ মৌলিক সমস্যাবিলাক ইলেকশ্যনত আলোচনা হ'বলৈ সময় আৰু সুযোগ নাথাকে। ছাৰ, চৰঞ্চলৰ সকলোকে কোনো ভূমি বাৰ্তা দিবলৈ ওলাইছে, এইবিলাক ইলেকশ্যনৰ ভেলকি। যিজন মানুহে চাকমা শৰণাৰ্থী আনিবৰ কাৰণে গোপন বুজাবুজি কৈছে, সেইজন মানুহ অসমীয়া জাতিৰ প্ৰতি কিবা দৰদ আছে নেকি? আজি মুখ্যমন্ত্ৰীয়ে নগাঁৱত প্ৰচাৰ চলাবলৈকে কৈছে যে আপোনালোকৰ প্ৰাৰ্থীগৰাকীয়ে নিৰ্বাচনৰ পূৰ্বে বিজেপিত যোগদান কৰাৰ চেষ্টা কৰিছিল, কিন্তু এতিয়া নিৰ্বাচনৰ পিছত যোগদান কৰিব, গতিকে ভোটটো ডাইৰেক্ট বিজেপিকে দিব লাগে। আপোনালোকক এনেকুৱা লাগে নেকি? মুখ্যমন্ত্ৰীগৰাকীয়ে আপোনালোকক এনেকুৱা লাগে নেকি? মুখ্যমন্ত্ৰীগৰাকীয়ে কেইটামান কথা কৈছে, মই মনত পেলাই দিওঁ, আপুনি উলিয়াব পাৰিব নোৱাৰে চাই ল'ব গধূলা। এইজন মুখ্যমন্ত্ৰীয়ে কৈছিলে যে 71ৰ পাছত অহা এজনো বিদেশী বোজা অসমে নলয়, কৈছিলে নাই কওক? প্ৰতিগৰাকী ছোৱালীক বিয়াৰ আগত 1 তোলা সোণ দিব, কৈছিলে নাই কওক? বৃহৎ নদী বান্ধৰ কাৰণে বিৰুদ্ধে তেওঁ অসম বিধানসভাত ভাষণ দিছিলে নাই কওক? লোন লোৱাৰ কাৰণে তৰুণ গগৈ ডাঙৰীয়াক দেশত দুই বুলি পেলাই অসম বিধানসভাত কোৱাটো হয়নে নহয় কওক? হয়নে নহয় কওক? যিজন মানুহে গুজৰাটৰ পানীৰ পাইপৰ মাজেদি মুছলমানৰ তেজ যায় বুলি কয়, যিজন মানুহে নৰেন্দ্ৰ মোদীক ৰিক্সালৈ ঠেলালৈ চৰিয়াব বুলি কৈ এতিয়া মোদী ডাঙৰীয়া ফটোখন পিছফালে লগাই লৈ পেলাই ভাষণ দিয়ে, তেওঁৰ কথাত আপোনালোকে ইমান গুৰুত্ব দিয়ে? মই সেইটোৱে বিচাৰি কওঁ ছাৰ, দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন সমাগত কিমানখন আসন আপোনালোকে লাভ কৰিব বুলি নিশ্চিত হৈছে এতিয়ালৈকে? এতিয়াতো আৰু বেছি হ'ব, কালিলৈ পৰহিলৈকে উজনি অসমৰ যিটো ৱেভ, সেই ৱেভটোৱে গোটেই অসমক চুই আছে। এতিয়া কিৰেণ ৰিজিজু ডাঙৰীয়াই মুখ্যমন্ত্ৰীৰ প্ৰকৃত স্বৰূপ, প্ৰকৃত ৰাজনীতি উদঙাই দেখুৱাই দিলে। এতিয়া অসমৰ ৰাইজে বুজিব যে কাখন অসমৰ কাৰণে কিমান ডাঙৰ
মহা অভিশাপ হয়ে পেলাই আছে এটা বুঝি পাব মুখ্যমন্ত্রী কৈছে স্যার ধুবুরীত শুকুর আলী আজমল আর রকিবুল ইসলামের মাজতে হেরি হব বলে কৈছে ধুবুরীর মুখ্যমন্ত্রী প্রার্থী কোন মুখ্যমন্ত্রীর আঠুয়া তলর মুহে ধুবুরীত এমপি খেলি আছে আপনার আঠুয়া তলত থাকা কোনোবাই যেটা গিয়ে ইলেকশন খেলব টেনশন কি হব আপনি কোক আমার আঠুয়া তলত কোন কোন থাকে এখন আঠুয়া তলত মুখ্যমন্ত্রী নিজেই কৈছে যে তখন আঠুয়াখনের ভিতরতে থাকে আজমল দামি আঠুয়াখনের ভিতর সোমাই থাকা মানুষজন যেটা ধুবুরীত গৈ এই অবস্থাত পড়িছে রকিবুল হোসেন ডাঙরিয়ার প্রত্যাহ্বানের সম্মুখীন হয়েছে আটাইতক বেশি অশান্তি নিদ্রাহরণ এটা মুখ্যমন্ত্রী হয়ে আছে।